বন্ধুসকল, আজি আমাৰ এই ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাইছে এয়া আমাৰ যি জুৰিয়াহাট তলৰ মুকলি বিহু। আমাৰ চাৰিওফালে সাজ সজ্জাৰে তুলি আনিছে মুকলি বিহু বিহুতলিখন। এই সকলোবোৰ আছে আমাৰ কেন্দ্ৰীয় উদ্যান সংঘৰ সদস্য, বয়োজ্যেষ্ঠসকল, ভাইটি, দাদা সকলো আছে ইয়াতে। এয়া হৈছে আমাৰ চাৰিওফালৰ দিশ। কাষতে বজাৰখন আছে। এয়া জুৰিয়া যি আহত আহত দুইজোপাকে সাজ সজ্জাৰে সজাই তুলিছে সকলো সদস্যৰ লগ লাগি। ছাউণ্ডৰ এবাৰ ভাল ছাউণ্ডে আহিছে। এবাৰ ডেৰমান সকলোৱে কামত লাগি আছে, কোনো হেলা পেচা নাই। ইয়াতে কিছু জুৰিয়াহঁত গছত কেনেদৰে জাপি আৰম্ভ কৰে জাপি পৰা সকলো নিজৰ কামত ব্যস্ত, মন ফূৰ্তি যিহেতু বিহু আমি ভালকৈ পালন কৰোঁ। পাছত চাপি মুখেৰে বান্ধিছে। হেল্ল' মহাজন, হেল্ল' মহাজন, আইচক্ৰীম খাও হা। খেলা হইবে